friends, welcome back to my channel. More last video to comment sorry that I thank you so much. So আমাৰ আগৰ যোনটো এক্সাম্পল আছিল আগৰ এক্সাম্পলটো কি আছিল শাৰ্ট লৈছিলো সাপোজ ইউনিট প্লেসটো ধৰি লৈছো মোৰ শাৰ্ট আৰু যোনটো টেন্স প্লেস ইয়াতে কি লৈছিলো মাস্ক সাপোজ 10 প্লেসটো ধৰি লৈছো মাস্ক সো আমাৰ কি হৈছিল শাৰ্টটো পিন্ধাৰ পিছত মাস্ক পিন্ধিব লাগিব তেতিয়া হলে আমাৰ বাহিৰত যোৱা কামটো কমপ্লিট হ'ব ঠিক আছে সো ইয়াতে আমাৰ ইউনিট প্লেসত যিকোনো এটা নাম্বাৰ ল'ব লাগিব ইউনিট প্লেসৰ নাম্বাৰটো লোৱাৰ পিছত টেন্স প্লেসৰ নাম্বাৰটো ল'ব লাগিব মিন্স ইউনিট প্লেসৰ আৰু 10 প্লেসৰ নাম্বাৰটো লোৱাৰ পিছত হে 2 ডিজিট নাম্বাৰ এটা কমপ্লিট হ'ব ৰাইট তাৰ মানে কি আছে ইয়াতে আৰু আছে মিন্স কি হ'ব ইয়াতে মাল্টিপ্লিকেশন ৰুল ইউজ হ'ব কেনেকৈ ইউজ হ'ব এটো আমি পিছত পাই আছো মাল্টিপ্লিকেশন ৰুল ইউজ হ'ব প্ৰথমটো কি আছে ৰিপিটেশন ইজ এলাউড তো আমাৰ ডিজিট কি দিয়া আছে 1 2 3 4 5 and 6 so unit place ত আমাৰ 1 আহিব পাৰে যদি আমাৰ unit place ত 1 আহে suppose 10 place ত 2 আহিছে এনেকুৱা নম্বৰ হ'ব পাৰে এনেকুৱা নম্বৰ হ'ব পাৰে এনেকুৱা তেনেকুৱা ধৰণৰ নম্বৰ হ'ব পাৰে suppose তেতিয়া হলে আমাৰ unit place ৰ কাৰণে কেইটা পসিবিলিটি আহি যাব either 1 বহিব নহলে 2 বহিব 3 বহিব 4 5 6 1 2 3 4 5 6 তাৰমানে টোটাল 6টা পসিবিলিটি ঠিক আছে যদি সাপোজ ধৰি লৈছো সাপোজ কোনটো 4 সাপোজ ইউনিট প্লেসত বহিব ঠিক আছে যদি বহিব ইয়াতে কি আছে ৰিপিটেশন ইজ এলাউড মিন্স কি হয় এনেকুৱা ধৰণৰ প্ৰবলেমত 44 55 এনেকুৱা নম্বৰবোৰ এলাউড মিন্স কি হয় যদি ইউনিট প্লেসত সাপোজ আপোনাৰ 4 বহিছে তেতিয়া হলে 10 প্লেসতো 4 বহিব পাৰিব কিন্তু নেক্সট যোনটো আমি প্ৰবলেম কৰিম তাতে ৰিপিটেশন ইজ নট এলাউড বুলি দিয়া আছে যদি হেতু আমি পিছত পাম কি তাতে মানে কেনেকুৱা হ'ব যদি 4 টো ইউনিট প্লেসত বহায় তেতিয়া হলে 10 প্লেসত 4 বহিব নোৱাৰে 1 2 3 5 6 ৰ যিকোনো এটা ইউনিট প্লেসত 10 প্লেসত বহিব পাৰিব ঠিক আছে So ইয়াৰ কাৰণে আমাৰ টোটাল পসিবিলিটি 6টা হ'ল তো আমাৰ ৰিপিটেশন ইজ এলাউড সো আমাৰ 4 নম্বৰ হৈকেটো ইয়াতে সাপোজ লেটাৰ এটা বহাই দিছো 4 নম্বৰ লেটাৰটো আৰু মই ইয়াতে থৈ দিছো গতিকে ইয়াতে আৰু টোটাল পসিবিলিটি কেইটা ৰৈ গ'ল যেহেতু ৰিপিটেশন হ'ব পাৰে গতিকে ইয়াতেও 4ও বহিব পাৰে গতিকে আমাৰ 6টা পসিবিলিটি ৰৈ গ'ল আৰু মই অলপ আগতে কৈছিলো কি ইউনিট প্লেসত বহিব লাগিব নাম্বাৰটো ডিজিটত ল'ব লাগিব তাৰ পিছত আৰু 10 প্লেসত ডিজিট ল'ব লাগিব তাৰ মানে মাজত কি হ'ব মাল্টিপ্লিকেশন চিম্বল হ'ব ঠিক আছে সো যেতিয়া ৰিপিটেশন ইজ এলাউড হ'ব 6 into 6 36 next into repetition is not allowed means suppose এই দুটা ডিজিটে আছে ইয়াতে suppose কেইটা আমাৰ 6টা পসিবিলিটিজ আছিল 1 2 3 4 5 6 6টা পসিবিলিটিজ ইয়াতে 6টা যদি suppose ইয়াতে 2 বহি গ'ল 2 ডিজিটটো বহি গ'ল ইয়াতে তেতিয়া হলে কি হ'ব 2 টো এইটো প্লেসত আহিব নোৱাৰে মিন্স ৰিপিটেশন মানে 2 ৰিপিট হ'ব নোৱাৰে তেতিয়া হলে কেইটা পসিবিলিটি থাকিব 2 যেটো ইয়াতে গুছি গ'ল 1 2 3 4 5 পাঁচটা পসিবিলিটি ইয়াতে থাকিব পাৰিব আৰু ইউনিট ডিজিটৰ লগত আৰু কি বহাব লাগিব 10 ডিজিট ইউনিট ডিজিট আৰু ইউনিট ডিজিট and 10 digit log hoy hai 2 digit number eta hobo thik ase gotike yate amar pasta possibility aru majot ki hobo multiplication hobo jehetu yate and word use hobo thik ase so I hope ekhini loke apunaloke buji paise aru agor jintu shirt aru masker example asel dar logot I hope relate koribo parise so agor jintu question to ami korisilo hetu asile multiplication ruler oporot fundamental principle of counting আৰু নেক্সট এটো एग्जांपल হৈছে এডিশন ৰুলৰ ওপৰত ঠিক আছে সো কোৱেশ্চনটো দিয়া আছে there are 7 pens and 6 pencils in a shop 7 pens and 6 pencils ठीक है but due to lockdown you can take only one item okay in how many ways you can select the item okay so total মানে কি আছে 7 pens asile 6 pencil asile but lockdown er karone apuni eta item he lobo paribo to question to mate either apuni eta pen lobo paribo নহলে apuni eta pencil lobo paribo but pen
আৰু পেঞ্চিল দুইটা ল'ব নোৱাৰে পেন অৰ পেঞ্চিলহে ল'ব পাৰিব ঠিক আছে তো আপুনি পেন কিমান ধৰণে ল'ব পাৰে পেন আপুনি 7 ধৰণে ল'ব পাৰে আপোনাৰ এই যোনটো মই আগতে এক্সাম্পল দিছিলোঁ মাস্ক এণ্ড শ্বাৰ্টৰ আগৰ ভিডিঅ'টো সো হেতুৰ লগত আপুনি কম্পেয়াৰ কৰক সো এইটো সাপোজ পেনৰ জেগাত আমাৰ কি আছে শ্বাৰ্ট আছে আৰু পেঞ্চিলৰ জেগাত কি আছে আমাৰ মাস্ক আছে ঠিক আছে আপুনি যদি পেন এটা সিলেক্ট কৰে তেতিয়াহ'লে আপুনি আৰু পেঞ্চিল সিলেক্ট কৰিব নোৱাৰে ঠিক আছে তো পেন সিলেক্ট কৰা যোনটো কাম সেই কামটো পেঞ্চিল সিলেক্ট কৰা কামৰ ওপৰত ডিপেণ্ডেণ্ট নহয় ঠিক আছে সো আপুনি পেন কি ধৰণে সিলেক্ট কৰিব পাৰিব 7টাৰ ভিতৰত এটা সিলেক্ট কৰিব প্ৰথমটো সিলেক্ট কৰিব পাৰিব নহলে দ্বিতীয় নম্বৰটো সিলেক্ট কৰিব পাৰিব নহলে তৃতীয় নম্বৰটো সিলেক্ট কৰিব পাৰিব নহলে চতুৰ্থ নম্বৰটো সিলেক্ট কৰিব পাৰিব এনেকৈ পঞ্চম নম্বৰটো সিলেক্ট কৰিব পাৰিব বা ষষ্ঠ বা সপ্তম তো পেন সিলেক্ট কৰা আপোনাৰ কেইটা ধৰণ থাকিব পাৰে 7টাৰ পৰা এটা LC1 মানে 7টা মই পাৰমুটেশন কম্বিনেশন ভিডিঅ'টোত কি পঢ়াইছিলোঁ সিলেক্ট কৰা সো 7টাৰ পৰা এটা সিলেক্ট কৰিব পাৰে LC1 মিন্স কি ফৰ্মুলাটো মই দেখাই দিছিলোঁ 1 ফেক্টৰিয়েল মাইনাছ 1 তো এইটো আমাৰ কি হ'ব 7 6 তো আপুনি এনেকৈও কৰিব পাৰে তো এনেকৈ হ'লেও 7 পাব আৰু মই যেনেকৈ কৈছোঁ আগৰ যোনটো শ্বাৰ্ট আৰু মাস্কৰ এক্সাম্পল লগত মিলাইও কৰিব পাৰে সো তাতে কি হৈছিলে তো পেন আমি কি ধৰণে ল'ব পাৰোঁ 7 ধৰণে সিলেক্ট কৰিব পাৰোঁ তেনেকৈ পেঞ্চিল পেন যদি আপুনি নলয় তেতিয়াহ'লে কি ল'ব পাৰিব পেঞ্চিল ল'ব পাৰিব পেঞ্চিলত এনেকৈ প্ৰথমডাল পেঞ্চিল ল'ব পাৰিব প্ৰথমডাল নল'লে ছেকেণ্ডডাল ল'ব পাৰিব ছেকেণ্ডডাল নল'লে থাৰ্ডডাল ল'ব পাৰিব থাৰ্ডডাল নল'লে ফ'ৰ্থডাল তেনেকৈ 5th 6th সো পেঞ্চিল লোৱা ধৰণৰ কেইটা থাকিব 6টা থাকিব 6টা তো পেন অৰ পেঞ্চিল ল'ব আপুনি তাৰমানে যেতিয়া মই অলপ আগৰ ভিডিঅ'টোত কৈছিলোঁ যোনে আগৰ ভিডিঅ'টো চোৱা নাই যোনটো মোৰ ফাণ্ডামেণ্টেল প্ৰিন্সিপল অফ কাউণ্টিঙৰ কনচেপ্টৰ ওপৰত ভিডিঅ'টো আছিল সেইটো এবাৰ চাই ল'ব সো মই তলত লিংকটো দি দিম বাৰু সো যেতিয়া অৰ থাকিব তেতিয়াহ'লে আমি কি কৰিম যিকোনো এটা কাম কৰিম এইটো নহ'লে এইটো আৰু এই দুটা কাম দুইটাই বেলেগ বেলেগ ঠিক আছে তেতিয়া আমি কি কৰিম মাজত প্লাছ চিন ইউজ কৰিম তাৰমানে আমাৰ উত্তৰটো হ'ব 13 ঠিক আছে সো আই হোপ আপোনালোকে ফাণ্ডামেণ্টেল প্ৰিন্সিপলৰ মাল্টিপ্লিকেশ্যন ৰুল এণ্ড এডিশ্যন ৰুলৰ মাজত কি ডিফাৰেঞ্চ আছিল আই হোপ আপোনালোকে বুজি পালে সো ফ্ৰেণ্ডছ ভিডিঅ'টো যদি আপোনাৰ কামত আহিছে তেনেহ'লে লাইক কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এণ্ড শ্বেয়াৰ কৰিব আজিলৈ ইমানে ধন্যবাদ আগন্তুক ভিডিঅ'ত আকৌ লগ পাম